কংগ্রেচুলেশন টিনা, এনে এটা মাল্টিন্যাশনাল কোম্পানি তুমি মডেল হিসাবে সিলেক্ট হওয়াটা প্রথম জানিস। ও টিনা, রিয়েলি রিয়েলি আই এম প্রাউড অফ ইউ। থ্যাঙ্কস আ লট। নাও লেটস মুভ। তোমার কারণে বোর্ড অফ ডাইরেক্টরস রয়ে আছে একলাকে লাঞ্চ করব কারণে। জাস্ট আ মোমেন্ট, তুমি জমা গৈছো? ঠিক আছে, মই বাইরে টুইট করিছো। হ্যাঁ, ও ঋষি ঋষি, আই এম সো হ্যাপি। তুই শুনলে নাই? শুনিছো। যাও বলা। কি হল, তুমি সুখী হোৱা নাই? টিনা, তুমি সফল হলে মই আটাইতকৈ সুখী হ'ম, কিন্তু ইয়াৰ মাজলে ৰাজা কেনেকৈ আহিল? ৰাজা কেনেকৈ সোমাল মানে? ঋষি, এই যোগাযোগটোতো ৰাজাই কৰি দিয়া, আৰু ৰাজাৰ কাৰণে ইমান টান কাম সহজেই হৈ গ'ল। কিন্তু ৰাজাক তুমি ভালদৰে জনাৰ পিছতো তুমি আকৌ বাৰু ভাবিছোঁ টিনা? অহ ঋষি, লুক, মোৰ কেৰিয়াৰ গঢ়াৰ পথত ৰাজাৰ সৈতে এইটো এটা কম্প্ৰমাইজ, চিম্পল। আৰু তাকে যদি তুমি ইমান সহজভাৱে ল'ব নোৱাৰা তেন্তে মোৰ উপায় নাই। আই এম চৰি। তুমি মোক ভুল বুজিছা টিনা, মোক অলপ বুজিবলৈ চেষ্টা কৰা প্লিজ। এক মিনিট, আহিছোঁ। ঋষি, তোমাৰ ভালপোৱাৰে মোক কেতিয়াও বান্ধিবলৈ চেষ্টা নকৰিবা। ভালপোৱাটো কেতিয়াও কাৰো হেঙাৰ হ'ব নালাগে। তুমি বুজা নাই টিনা, ৰাজাই তোমাক এদিন বিপদত পেলাব। কোনো কাৰণতে মই এই সুযোগ এৰিব নোৱাৰোঁ। তুমি যদি এইবোৰ সহজভাৱে ল'ব নোৱাৰা মই তোমাৰ লগত কেতিয়াও সুখী হ'ব নোৱাৰিম। তুমি তেতিয়াহ'লে যাবাই ৰাজাৰ লগত? যাম। যোৱা। গুড বাই।